So guys, good morning. That's called Serapunji. So today, who provides Serapunji? Akakor Hokolu Bhale Ase. Bortoman Muyu Bhale Ase. So I am Bortoman Ulay Ase. Bangladesh Ase. I mean, Dauki border Ase. So Goi Ase. I am Borukhun Di Ase. Sab pura Borukhun Soli Ase. I am Ame pura full ready. Ito amar room tu Ase. Ito check out kori Ame Itiya. So Ame dresses pinilo pinilo uti Goi Ase. So bolok Itiya room. Barbecue video no hobo jetu borukun di ase ekebare bangladesh ot goi phele video banaisu to sai thikibo guys dress tu no holalo kiono borukun di ase jetu dress tu holwa kono mane bartapan ma jukti boli bhava nai to next marate dauki border dress tu holailam jetu dukurbar photo uthiba lagibo to eto amar mane compared to building or to eti ami jao jao Bola, bola. Guys, Dauki Pothot. Good morning. Dauki Pothot asu. To ami horuke tea break. After bahut ek ghonta pichot mane 6ta baje ulaisilo 7ta baje letia. To tea break. Rati par par borukhun arambho hoise sa ekdom gari sari bhiji ase gotei khini. To ami bhiji ase raincoat pindi loisu boyan bossi. To mane goi asu ahi asu yar paru beshi nai 28 kilometer man ase. তো আমাৰ এয়া দুজনমান মঙ্গলৈ মানুহ লগ পালো তাকে ৰঞ্জনে কথা পাতি আছে তো এতিয়া আৰু বৰ বিশেষ দূৰ নাই আৰু এৰাউণ্ড 30 কিলোমিটাৰ মান আছে তো অকমান ৰখি দিলো যেতো অকমান বাইক চলোৱা কাৰণে ভাগৰ ভাগৰ ফিল হৈছে তো এতিয়া যাই থাকিম আৰু একদম অকমান ৰোদৰ ভাবটো পাইছো গতে বৰখনত ভিজিলো ভিজি ভিজি ৰেইনকোট পিন্ধিলো তাৰপিছত অকমান অকমান ভিজিছো বাৰু তো এতিয়া Bangladesh gate. It will India get on India flag or on Bangladesh flag. Econ. So bahut manu. Himanto, the Habese, 1275 India, Manabara Sopokotu, main gate con Bangladesh enter. To Ekiniamar, India, Arupale, Bangladesh. South India ka likha ase India Bangladesh friendship gate. To ami bartaman bhitor rumaisu etia bahir ulai asu. To bhitor video allow nai gotike kora nai ekini koisu. To guys yate birate gorom mane ekdom Bangladeshot enuka gorom lagse ekdom mane raincoat tenkut khule dilu ekdom gate apot ahi gol ba bahagor dore. Beya gorom lagse. Etia aru yate jao. Boating koru, Daukit jao, boating koru. তাৰপিছত আকৌ মৌলি লং যাম তাৰপিছত খাৱাৰ যাম চাই থাকিব ডাউকি নদীটো ও মা এইটো বাংলাদেশ এইফালে বাংলাদেশ আৰু এইফালে চাগে বোটিং তো আমি এতিয়া বোটিং কৰিব যাম বাংলাদেশী কিবা খামহে বোটিং কৰিব যাম এখন এখন বোটাহি আহি গ'ল মেগি একদম ইয়াতে
তো আমি এটা খাওঁ মেগিখিনি খাই উঠি আমি ক'ত যাম ব'টিঙত যাম। তো আমাৰ গোটেইকেইটাৰ ভোক লাগিছিল অকণমান, গোটেইকেইটাই খাই আছে বঢ়িয়াকৈ, এইফালে যাম এতিয়া আমি ব'টিং কৰিব। গৈছোঁ ব'টিঙত, মানে ব'টিঙত এতিয়া আমি নাও দুখন লওঁ, এখন নাওত বোলে তিনিজন পানী ভৰাৰ কাৰণে আগতে চাৰিজন পাঁচজনকৈ উঠিব পাৰিছিলে, এতিয়া তিনিজন কৰি দিলে। তো আমি এতিয়া ক'ত উঠিম? নাওত আমাৰ ব'টিং কৰি তাৰপিছত আমি এইফালে পাৰ হৈ যাম। আমি আৰু অসমত নাযাওঁ আৰু। তো বোলক ব'টিঙে কৰি লওঁ অকণমান, ইমান ধুনীয়া লাগে। খালি বৰ্তমান বাৰিষাৰ কাৰণে পানীৰ কালাৰটো অকণমান বগা হৈ আছে, এনে ধুনীয়া সেউজীয়া কালাৰৰ হৈ থাকে, বাট এতিয়া পানী বাঢ়াৰ কাৰণে পানী কালাৰটো বগা হৈ আছে, উপায় নাই। তো এইফালে চা কি ধুনীয়া। এই সকলোৱে মিলি ব'টিং কৰি আছে, এতিয়া আমিও কৰোঁ, সেইকাৰণে আহিলোঁ ইয়াতে। আৰু ডাউকিটাই যদি ব'টিং নকৰে তো কৈ লাভ নাই আৰু, ব'টিংটো মেইন। তো এইফালে লাষ্ট বাংলাদেশ, আমি অকণমান কথা পাতোঁ যাই ফেলে। চাওক এইফালে, এইটো হ'ল বৰ্ডাৰ, মানে এনেকৈ আছে নৰ্মেলি, নদীৰ কাৰণে এনেকৈ বৰ্ডাৰ দিছে। আমি এইফালে আৰু সেইফালে বাকীকেইজন মানুহকেইজন, চাওক এইফালে যাওক, এয়া মানুহকেইজন বঢ়িয়াকৈ আছে। তো এইফালে আমাৰ কথা পাতি আছে, এইফালে চাওক, এয়া আমি এইফালে ভিডিঅ' কৰি আছোঁ আৰু সেইফালে আমাক ভিডিঅ' কৰি আছে। তো খুব ধুনীয়া লাগিছে। তো সে হাই বাই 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 তেনেকুৱা কিবা এটা ক'লে হ'ল। সেইখন হ'ল মানে সিহঁতৰ নাও আৰু এইখন আমাৰ নাও। তো আমি মই নাখাওঁ এইগিলা। তো এয়া ই বাংলাদেশৰ পৰা হেৰি লৈছে, ই বগৰী আচাৰ ই লৈছে যে এইফালে। তো নাখাওঁ ই আচাৰ, বগৰী ময়ো একবাতি, এইটো বাংলাদেশৰ মিক্স আচাৰ। তো আমাৰ পলিথিনটো গুচি গ'ল আকৌ। আমাৰ এতিয়া একটা এইফালে বাংলাদেশ আৰু এইফালে ইণ্ডিয়া। তো গাইজ আমি ব'টিং নকৰোঁ, কিয় কাৰণে নকৰোঁ, দামটো বহুত প্লাছ আৰু এইফালে পানীটো কালাৰটো ভাল লগা নাই, গতিকে আৰু ব'টিংটো নকৰোঁ, ব'টিং নকৰাকৈ যাই আছোঁ। তো বিশেষ দেখাব নোৱাৰিলোঁ আপোনালোকক ব'টিং কৰা, তো এইটোৱে সেইখিনি। তো এওঁলোকে এতিয়া ব'টিং কৰিব, সেইকাৰণে পিন্ধি আছে ধুনীয়াকৈ লাইফ জেকেট। তো আমি এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু। তো ডেজিয়ে বোলে ফটো এখন উঠে, তো ফটোখন উঠি লওক তাই। আৰু এইফালে ব'টিং চলি আছে, ব'টিং ফটফটি ওলাইছে, এইটো বাংলাদেশৰ ফটফটি এজন চাপ। আৰু এয়া আমাৰ ইণ্ডিয়াৰ নাও, ব'টিং মাজতে অলপ, আৰু মই ইয়াতে ধুনীয়া ধুনীয়া। তো আহিব সকলোৱে ডাউকিত,